গৈ আছোঁ আজি ৰঙাগৰা। বহুত দিন হ'ল ক'তো ওলাই যোৱাই নাই, সেইটো কাৰণে ভাবিলোঁ আজি অলপ ওলাই যাওঁ। আজি মানে ভাইটি চচুবাৰী গৈ আছোঁ। বেছি ডোখৰ নহয় বাৰু, অলপ দূৰ গৈয়ে পাম। কি কৰোঁ দেখুৱাই থাকিম বাৰু আপোনালোকক। Everybody dance, don't stop. I just need a minute to find out what I'm feeling, cause I'm about to go nuts. And my demons trying to say what's up. I've been waiting for this my whole life. Wanna do it again 3-4 times, cause it's better than a dream. পাই গ'লোঁ সেই 2 নং ৰঙাগৰা। দুলীয়াজনৰ পৰা প্ৰায় 20 মিনিটমান লাগে আৰু। গাঁৱত থাকি বহুত ভাল লাগে, গাঁৱৰ পৰিৱেশবিলাকেই ভাল লাগে। গাঁৱত গছ গছনি, আমি যিহেতু ইমান গাঁও নহয় টাউনো নহয়, তেনেকুৱাতে থাকোঁ। মানে এইবিলাক গাঁৱৰ পৰিৱেশবিলাক পাৰিম। এতিয়া মধুৰি চাই থাকক আপোনালোকে, মধুৰি পাৰিছোঁ। এইটো এটা পৰিলে। এইফালে প্ৰায় ৰুই শেষেই হ'ল পথাৰবিলাক। এতিয়া বাৰু ইমান ধুনীয়া নালাগে, কিন্তু যেতিয়া অলপ ডাঙৰ হ'ব তেতিয়া দেখিবলৈ বৰ ধুনীয়া হ'ব, সেউজীয়া হৈ পৰিব গোটেইখিনি। ইয়াত মাছো আগতে ধৰা হয়, কিন্তু এতিয়া মাছ ধৰিবলৈ মানে ৰুই দিয়াৰ কাৰণে এতিয়া ধৰিব নোৱাৰি আৰু। এইফালে আমাৰ কিষাণো দৌমাৰি মাৰি আহিছে, খুব ভাল পাইছে সি। এইফালে আছে কল, এইফালে আছে বাঁহ গছ। গাঁৱত আৰু এইবিলাকেই। এইফালে বাগান আছে, এইফালে মোৰ পিছফালে গোটেইখিনি বাগানেই। এইফালে সিহঁতৰ ঘৰৰ পৰা লাগিয়ে আছে প্ৰায় বাগান। এইজোপা কুন্দুলি বগাইছে বাৰু, কুন্দুলি লগা নাই। চব বিচাৰি ফুৰিছোঁ আৰু কি পাওঁ কি নেপাওঁ চব লৈ যাম বুলি। গোটেইখিনি এতিয়া চাহ খাবলৈ লৈছোঁ। ওচৰতে যিহেতু ছিঙিম দে, ছিঙিম। আমাৰ কিষাণে আৰু ছিঙিবলৈ কৈ আছে নেম্বু। এইখিনি টেঙা ছিঙি ল'লোঁ এতিয়া চক। এয়া এতিয়া ঘৰ আহি পাই গ'লোহি। এতিয়া ফুৰি মেলি আহি পালোহি, অলপ ফ্ৰেছ হৈ ল'লোঁ। ফ্ৰেছ হৈ এতিয়া মানে ভাত বনাম। আজি বনাম কণীৰ এটা ৰেচিপিটো আপোনালোককো দেখুৱাম মইনো কেনেকৈ আজি এগ ৰেচিপি বনাম। তেনে চিম্পুল, আপোনালোকে ভিডিঅ'টো চাব। আৰু বনাম আজি ফ্ৰ'জেন মানে কিনি আনিছোঁ। আজি বনাম এইটো ফ্ৰেঞ্চ ফ্ৰাইজ। আৰু এইটো খাই পোৱা নাই, কিন্তু এইটো ক্ৰাঞ্চি চিকেন প্ৰবিটিছ বুলি কয়, প্ৰবিটছ। এইটো ক্ৰাঞ্চি চিকেন প্ৰবিটছ। এইটো আগতে খাই পোৱা নাই বাৰু, এতিয়া ডিপ ফ্ৰাই কৰিব লাগিব। ডিপ ফ্ৰাই কৰি খাবলৈ কেনেকুৱা লাগে আপোনালোকক ক'ম বাৰু। এইফালে এতিয়া ফ্ৰ'জেন চিকেনখিনি ফ্ৰাই কৰি থকা হৈছে, ডিপ ফ্ৰাই। এইফালে এতিয়া কণীৰ ৰেচিপিৰ কাৰণে মই যোগান কৰি লৈছোঁ। এইফালে ডাঙৰ ডাঙৰকৈ পিঁয়াজ কাটি লৈছোঁ। এইফালে আদা নহৰু, এইফালে ৰেড চিলি পাউডাৰ, এইফালে জিৰা পাউডাৰ, এইফালে জিৰা গুটি কেইটামান, এইফালে লং ইলাচি ডালচেনি, এইফালে ব্লেক পেপাৰ ক'লা জালুক গুড়ি, আৰু এইফালে অলপ ধনিয়া গুড়ি, এইফালে দুটামান কেঁচা জলকীয়া কাটি লৈছোঁ। মোৰ লগত কেপচিকাম নাই এতিয়া সেইকাৰণে। আৰু এইফালে লৈছোঁ কচুৰি মিঠি। আৰু এইখিনি কণীখিনি মই দুফাল দুফাল কৰি লৈছোঁ। এইফালে নিমখ হালধি, আৰু লগত লৈছোঁ টমেট' চচ আৰু চয়া চচ। মোৰ আজি চিলি চচো নাই, সেইবাবে যিকেইটা আছে সেইকেইটাকে দিম। এতিয়া বনাওঁগৈচোন। এইফালে এতিয়া কেৰাহী গৰম হৈছে, মই তেল দি দিম। এতিয়া মই কণীখিনি এনেকৈ ফ্ৰাই কৰি ল'ম।
এতিয়া দি দিম মই লং ইলাচি দালচেনি লগতে জিৰাখিনি দি দিম পিঁয়াজখিনি এতিয়া দি দিম যিখিনি মই মছলা লৈছিলোঁ সেইখিনি দি এতিয়া অকণমান দেৰি এনেকৈ ভাজিম এতিয়া দি দিম অকণমান চয়া চচ অকণমান টমেটো চচ ইয়াৰ পৰা এই ৰেচিপি ৰেডি হৈ গ'ল আপোনালোকেও এনেকৈ বনাই খাব ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব লগতে থকা বেল আইকনটো টিপি দিব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব আজিলৈ বাই বাই